Namaskar. Welcome to the Political Insider. Political Insider লৈ সকলোকে স্বাগতম জানাইছো। ছাত্র-ছাত্রী সকল আজি আমি পুনৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ৰাজনীতি বিজ্ঞানৰ ভাৰতীয় সংবিধানৰ অন্তৰ্গত এটা নতুন অধ্যায় সম্পৰ্কে আলোচনা কৰিম। এইটো হ'ল চতুৰ্থ অধ্যায় যাৰ নাম হ'ল কাৰ্যপালিকা। এই অধ্যায়টোৰ লগত সংগতি ৰাখি তোমালোকে দুটা পাৰ্টত ভিডিঅ' লাভ কৰিবা। আজি হ'ল পাৰ্ট 1। এতিয়া আহা আমি এই অধ্যায়টোৰ লগত জড়িত থকা বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়সমূহ আলোচনা কৰোঁ। গতিকে ভিডিঅ'টোৰ শেষলৈকে চাই থাকিবা আৰু গুৰুত্বপূৰ্ণ বিষয় বা টপিকসমূহ তোমালোকে নিজৰ বহীত লিখি উলিয়াবা। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে ইতিমধ্যে গমেই পাইছা যে চৰকাৰ হৈছে ৰাষ্ট্ৰৰ এটি অংগ আৰু চৰকাৰৰ মাধ্যমত ৰাষ্ট্ৰ ইয়াৰ অস্তিত্ব ৰক্ষা কৰে। চৰকাৰে ৰাষ্ট্ৰ কাৰ্যকলাপ পৰিচালনা কৰে আৰু ইয়াৰ নীতি আৰু উদ্দেশ্যসমূহক প্ৰয়োগ কৰে। সেয়েহে চৰকাৰৰ তিনিটা গুৰুত্বপূৰ্ণ বিভাগ আছে। এই বিভাগ তিনিটাই আইন প্ৰণয়ন কৰে, আইনক প্ৰয়োগ কৰে আৰু আইন ভংগকাৰীক শাস্তি প্ৰদান কৰে। এই বিভাগ তিনিটা হ'ল বিধানমণ্ডল, যিয়ে আইন প্ৰণয়ন কৰে। দ্বিতীয়তে হ'ল শাসন বিভাগ অৰ্থাৎ কাৰ্যপালিকা আৰু তৃতীয়তে হ'ল ন্যায় বিভাগ অৰ্থাৎ ন্যায়পালিকা। আৰু আজি আমি আলোচনা কৰিম ইয়াৰে শাসন বিভাগ অৰ্থাৎ কাৰ্যপালিকা সম্পৰ্কে। কাৰ্যপালিকাৰ অৰ্থ হ'ল এজন ব্যক্তি বা এটি ব্যক্তিৰ সমষ্টি যিয়ে সংগঠনৰ দৈনন্দিন কাম কাজ আৰু নীতি নিয়মবোৰৰ বাস্তৱ ৰূপায়ণক চোৱা চিতা কৰে, তাকে কাৰ্যপালিকা বোলে। সেইদৰে চৰকাৰৰ যিটো অংগই আইনৰ মাধ্যমত নিৰ্ণয় আৰু প্ৰকাশ কৰা ৰাষ্ট্ৰৰ ইচ্ছা বাস্তৱত প্ৰয়োগ কৰে তাকে কাৰ্যপালিকা বা ইংৰাজীত এক্সিকিউটিভ বোলা হয়। মুঠতে বিধানমণ্ডলে প্ৰণয়ন কৰা আইনসমূহ বলবৎ কৰাৰ জৰিয়তে চৰকাৰৰ যিটো অংগই ৰাষ্ট্ৰৰ ইচ্ছা আকাংক্ষাক বাস্তৱত ৰূপায়িত কৰে সেই অংগটোক কাৰ্যপালিকা বা এক্সিকিউটিভ বোলা হয়। ইয়াৰ পৰা তোমালোকে বুজি পাইছা যে বিধানমণ্ডলে আইন প্ৰণয়ন কৰে আৰু এই আইনসমূহ প্ৰকৃতাৰ্থত কাৰ্যকৰী কৰে কাৰ্যপালিকাই। এই ক্ষেত্ৰত বিভিন্ন ৰাজনীতিবিদসকলে নিজৰ নিজৰ ডেফিনেশ্যন আগবঢ়াইছে বা ব্যাখ্যা আগবঢ়াইছে আৰু ইয়াৰ ভিতৰত অন্যতম এটা ডেফিনেশ্যন হ'ল অধ্যাপক গাৰ্নাৰৰ। আৰু তেখেতৰ মতে কাৰ্যপালিকা হৈছে চৰকাৰৰ সেইটো বিভাগ যিটোৱে বিধানমণ্ডল, সংবিধান আৰু ন্যায়িক সিদ্ধান্তসমূহৰ দ্বাৰা প্ৰকাশিত ধৰণে ৰাষ্ট্ৰৰ ইচ্ছা সম্পাদন বলবৎ আৰু কাৰ্যত পৰিণত কৰে। বহল অৰ্থত ৰাষ্ট্ৰ প্ৰধানৰ পৰা আৰম্ভ কৰি প্ৰশাসনৰ লগত জড়িত সাধাৰণ কৰ্মচাৰী আৰু অনুষ্ঠান কাৰ্যপালিকাৰ অন্তৰ্গত। সঠিক অৰ্থত কাৰ্যপালিকাই ৰাষ্ট্ৰ প্ৰধান আৰু তেওঁৰ লগত ঘনিষ্ঠভাৱে জড়িত মন্ত্ৰী পৰিষদ, অসামৰিক বিষয়া আদিকে বুজায়। কাৰ্যপালিকা সাধাৰণতে কৰ্ম আঁচনি প্ৰস্তুত কৰাৰ লগত জড়িত থাকে। গতিকে এই ক্ষেত্ৰত যদি কাৰ্যপালিকাৰ ওপৰত কোনো প্ৰশ্ন আহে, প্ৰশ্নটো এনেধৰণৰ হ'ব পাৰে যে কাৰ্যপালিকা বুলিলে কি বুজা আৰু কাৰ্যপালিকাৰ এটা ডেফিনেশ্যন আগবঢ়োৱা। তেতিয়া তোমালোকে ইয়াৰ পৰা কাৰ্যপালিকা মানে কি লিখিব পাৰিবা আৰু লগতে অধ্যাপক গাৰ্নাৰৰ ডেফিনেশ্যনটো লিখি দিব পাৰিবা। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি কাৰ্যপালিকাৰ বিভিন্ন বিভাগ সম্পৰ্কে আলোচনা কৰিম। শাসন বিভাগৰ গঠন আৰু কাম অনুযায়ী কাৰ্যপালিকাক মুখ্যতঃ দুটা ভাগত ভাগ কৰা হয়, যেনে ৰাজনৈতিক কাৰ্যপালিকা যাক ইংৰাজীত পলিটিকেল এক্সিকিউটিভ বোলা হয় আৰু দ্বিতীয়তে অৰাজনৈতিক বা স্থায়ী কাৰ্যপালিকা যাক নন পলিটিকেল অৰ পাৰ্মানেণ্ট এক্সিকিউটিভ বুলিও জনা যায়। গণতান্ত্ৰিক চৰকাৰ ব্যৱস্থাত জনসাধাৰণৰ ভোটৰ জৰিয়তে নিৰ্বাচিত হোৱা কাৰ্যপালিকাক ৰাজনৈতিক কাৰ্যপালিকা বোলা হয়। ৰাজনৈতিক কাৰ্যপালিকা নিৰ্দিষ্ট কাৰ্যকালৰ বাবে নিৰ্বাচিত হয় আৰু ই চৰকাৰৰ নীতি নিৰ্ধাৰণ কৰে। ই আইন সভা আৰু জনসাধাৰণৰ ওচৰত দায়বদ্ধ থাকে। অৰ্থাৎ ৰাজনৈতিক কাৰ্যপালিকা বুলি আমি কলে সেইসকল লোকক বুজো যিসকল লোকক আমি প্ৰত্যক্ষ নাইবা পৰোক্ষভাৱে নিৰ্বাচিত কৰো, কিহৰ জৰিয়তে, নিৰ্বাচনৰ জৰিয়তে। এতিয়া আহিছো অৰাজনৈতিক কাৰ্যপালিকাৰ সম্পৰ্কে। চৰকাৰী আইন কাৰ্যকৰী কৰাৰ বাবে নিযুক্ত কৰা বিষয়াবোৰক অৰাজনৈতিক কাৰ্যপালিকা বোলা হয়। তেওঁলোকৰ দৈনন্দিন প্ৰশাসনৰ বাবে ৰাজনৈতিক কাৰ্যপালিকাৰ ওচৰত দায়িত্বশীল আৰু অৰাজনৈতিক কাৰ্যপালিকাত থকা যিসকল বিষয়া আছে তেওঁলোক স্থায়ী কাৰ্যপালিকা হয়। যেনে ধৰা হ'ল অসমৰ ক্ষেত্ৰত অসম চিভিল ছাৰ্ভিচৰ তৰফৰ পৰা যিসকল বিষয়াক নিযুক্তি প্ৰদান কৰা হয়,
ঠিক তেনেদৰে এটা কথা তোমালোকে সদায় মনত ৰাখিবা যে ৰাজনৈতিক কাৰ্যপালিকা হ'ল অস্থায়ী কাৰ্যপালিকা আৰু অৰাজনৈতিক কাৰ্যপালিকা হ'ল স্থায়ী কাৰ্যপালিকা। আকৌ ৰাজনৈতিক কাৰ্যপালিকাক আমি দুটা ভাগত বিভক্ত কৰিব পাৰো। প্ৰথমটো হ'ল নামমাত্ৰ কাৰ্যপালিকা আৰু প্ৰকৃত কাৰ্যপালিকা। দ্বিতীয়তে একক কাৰ্যপালিকা আৰু বহুদলীয় বা বহু ব্যক্তি কাৰ্যপালিকা। অৱশ্যে অৰাজনৈতিক কাৰ্যপালিকাৰ কোনো ধৰণৰ বিভাজন হোৱা নাই বা ভাগ কৰিব নোৱাৰি। এতিয়া নামমাত্ৰ কাৰ্যপালিকা মানে কি? যি কাৰ্যপালিকা সংবিধানৰ দৃষ্টিত শাসন বিভাগৰ মুৰব্বী বুলি ধৰা হয় আৰু যাৰ নামত শাসনৰ সকলো কাম পৰিচালনা কৰা হয় কিন্তু শাসন কাৰ্য পৰিচালনাত অংশগ্ৰহণ নকৰে, তেনে কাৰ্যপালিকাক নামমাত্ৰ কাৰ্যপালিকা বোলে। তেওঁৰ নামত আনৰ দ্বাৰা শাসন কাৰ্য পৰিচালনা কৰা হয়। ইয়াৰ কাৰ্যপালিকাৰ এটা উল্লেখনীয় উদাহৰণ হ'ল ভাৰতৰ ৰাষ্ট্ৰপতি। আনহাতে যি কাৰ্যপালিকাই শাসনৰ গুৰিয়াল হিচাপে দেশৰ শাসন কাৰ্য পৰিচালনা কৰে তাক প্ৰকৃত অৰ্থাৎ যি ৰাষ্ট্ৰত নামমাত্ৰ শাসন কৰ্তৃপক্ষ থাকে তাত প্ৰকৃত শাসন ক্ষমতা প্ৰয়োগ কৰে মন্ত্ৰী পৰিষদে। ব্ৰিটেইন বা ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নেতৃত্বত গঠিত মন্ত্ৰী পৰিষদ হ'ল প্ৰকৃত কাৰ্যপালিকা। গতিকে কেতিয়াবা যদি নামমাত্ৰ কাৰ্যপালিকা আৰু প্ৰকৃত কাৰ্যপালিকাৰ উদাহৰণ আহে তেনেহলে তোমালোকে ভাৰতবৰ্ষৰ পৰাই এই দুয়োটা উদাহৰণ দিব পাৰা। নামমাত্ৰ কাৰ্যপালিকা হ'ল ভাৰতৰ ৰাষ্ট্ৰপতি আৰু প্ৰকৃত কাৰ্যপালিকা হ'ল প্ৰধানমন্ত্ৰীৰ নেতৃত্বাধীন মন্ত্ৰী পৰিষদ যি প্ৰকৃতাৰ্থত শাসন ব্যৱস্থা। এতিয়া আহিছো একক কাৰ্যপালিকা আৰু বহুদলীয় কাৰ্যপালিকানো কি সেই সম্পৰ্কে আলোচনা কৰিবলৈ। শাসন বিভাগৰ ক্ষমতা প্ৰয়োগকাৰীসকলৰ সংখ্যাৰ ভিত্তিত শাসন বিভাগক এজনীয়া কাৰ্যপালিকা বা ছিংগল এক্সিকিউটিভ আৰু বহুজনীয় বা বহু ব্যক্তি কাৰ্যপালিকা প্লুৰেল এক্সিকিউটিভত ভাগ কৰা হয়। যি কাৰ্যপালিকাত সকলো কাৰ্যবাহী ক্ষমতা একেজন ব্যক্তিৰ হাতত কেন্দ্ৰীভূত হয় অৰ্থাৎ এজন ব্যক্তিৰ দ্বাৰা সীমিত কাৰ্যপালিকাক একক কাৰ্যপালিকা বোলা হয়। ৰাজতন্ত্ৰ একক কাৰ্যপালিকাৰ উৎকৃষ্ট উদাহৰণ। হিটলাৰৰ অধীনত জাৰ্মানীত একক কাৰ্যপালিকা আছিল। আমেৰিকাৰ ৰাষ্ট্ৰপতিও ইয়াৰে শ্ৰেণীভুক্ত। আনহাতে যেতিয়া ৰাষ্ট্ৰৰ শাসন বিভাগৰ দায়িত্ব সম ক্ষমতা সম্পন্ন একাধিক লোকৰ হাতত অৰ্পণ কৰা হয় তাক বহু ব্যক্তি কাৰ্যপালিকা বা সমষ্টিগত কাৰ্যপালিকা বোলা হয়। আন কথাত বহু ব্যক্তি শাসিত শাসন বিভাগে এজন ব্যক্তিৰ পৰিৱৰ্তে কেইজনমান সমূহীয়াভাৱে চৰকাৰৰ ক্ষমতা আৰু দায়িত্ব পালন কৰে। ছুইজাৰলেণ্ডৰ যুক্তৰাষ্ট্ৰীয় পৰিষদ বহু ব্যক্তি কাৰ্যপালিকাৰ এটা প্ৰকৃত উদাহৰণ। গতিকে এনেদৰে আমি কাৰ্যপালিকাৰ বিভিন্ন ভাগ সম্পৰ্কে জানিলো। সংবিধানৰ 52 নং অনুচ্ছেদ অনুযায়ী ভাৰতীয় সংঘ ৰাজ্যৰ এজন ৰাষ্ট্ৰপতি থাকিব আৰু 53(1) নং অনুচ্ছেদ মতে ৰাষ্ট্ৰৰ শাসন বিভাগীয় ক্ষমতা তেওঁৰ হাতত ন্যস্ত থাকিব। ইয়াৰ লগতে আমি ভাৰতৰ ৰাষ্ট্ৰপতি কেনেদৰে নিৰ্বাচন কৰা হয় তথা ভাৰতৰ ৰাষ্ট্ৰপতিৰ কি কি ক্ষমতা আৰু কাৰ্যাৱলী থাকে সেই সম্পৰ্কেও আলোচনা কৰিম। এইখিনিতে তোমালোকে জানি থোৱা যে বৰ্তমান সময়ত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হ'ল ৰামনাথ কোবিন্দ। এতিয়া আমি জানিব লাগিব ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন। ইয়াতে লিখা আছে চাবা, ভাৰতৰ ৰাষ্ট্ৰপতিক পৰোক্ষভাৱে নিৰ্বাচিত কৰা হয়। তেওঁৰ নিৰ্বাচনৰ বাবে এটি নিৰ্বাচন সংস্থা অৰ্থাৎ ইলেক্টৰেল কলেজ গঠন কৰা হয়। ভাৰতৰ সংবিধানৰ 54 নং আৰু 55 নং অনুচ্ছেদত ৰাষ্ট্ৰপতি নিৰ্বাচন পদ্ধতিৰ বিষয়ে আলোচনা কৰা হৈছে। 54 নং অনুচ্ছেদ অনুসৰি সংসদ আৰু ৰাজ্য বিধানসভাৰ নিৰ্বাচিত সদস্যসকলক লৈ গঠিত এটি নিৰ্বাচনী সংস্থাৰ দ্বাৰা ৰাষ্ট্ৰপতি নিৰ্বাচিত হয়। ইয়াৰ অৰ্থ হ'ল যে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ষেত্ৰত ভাৰতৰ নাগৰিকসকলে প্ৰত্যক্ষভাৱে অংশগ্ৰহণ নকৰে, কিয়নো ভাৰতীয় নাগৰিকসকলে প্ৰত্যক্ষভাৱে নিৰ্বাচিত কৰি দিয়া সংসদ আৰু ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচিত সদস্যসকলেহে ৰাষ্ট্ৰপতিক নিৰ্বাচন কৰাৰ ক্ষমতা লাভ কৰে। এতিয়া আমি জানিব লাগিব ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হ'বৰ কাৰণে আমাৰ কি কি গুণৰ প্ৰয়োজন। এই যোগ্যতাসমূহ সংবিধানৰ 58 নং অনুচ্ছেদত দিয়া আছে। প্ৰথমটো হ'ল ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীজন ভাৰতীয় নাগৰিক হ'ব লাগিব। দ্বিতীয়তে তেওঁৰ বয়স অন্ততঃ 35 বছৰ হ'ব লাগিব অৰ্থাৎ 35 বছৰ হ'ব লাগিব। তৃতীয়তে লোকসভালৈ নিৰ্বাচিত হোৱাৰ যোগ্যতাসমূহ তেওঁৰ থাকিব লাগিব। আৰু চতুৰ্থতে তেওঁ কেন্দ্ৰীয় বা ৰাজ্যিক চৰকাৰৰ অধীনত কোনো লাভজনক পদত নিয়োজিত থাকিব নোৱাৰিব। এতিয়া আহিছো ৰাষ্ট্ৰপতিৰ কাৰ্যকাল সম্পৰ্কে। ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ, 2 বাৰ পৰ্যন্ত।
তো এই পদৰ বাবে পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে অৰ্থাৎ এজন ব্যক্তি যদি এবাৰ ৰাষ্ট্ৰপতি হয় তেনেহলে পৰৱৰ্তী সময়ত তেওঁ পুনৰ দ্বিতীয়বাৰৰ বাবেও ৰাষ্ট্ৰপতি পদৰ বাবে নিজকে নিৰ্বাচিত কৰিবৰ বাবে অংশগ্ৰহণ কৰিব পাৰে তেওঁ কাৰ্যকাল শেষ হোৱাৰ আগতেও পদত্যাগ কৰিব পাৰে মহা অভিযোগ দি লোকসভাৰ দুই তৃতীয়াংশ সদস্যৰ সন্মতিত ৰাষ্ট্ৰপতিক অপসাৰণ কৰিব পাৰে ৰাষ্ট্ৰপতিৰ পদ শূন্য হলে তেওঁৰ দায়িত্ব উপৰাষ্ট্ৰপতিয়ে পালন কৰে গতিকে এইখিনিতে মনত ৰাখিবা কেতিয়াবা পৰীক্ষাত এক মাৰ্কৰ বাবে প্ৰশ্ন আহিব পাৰে যে ৰাষ্ট্ৰপতিৰ পদ শূন্য হলে কোনে সেই পদ পূৰণ কৰে ইয়াৰ উত্তৰ হ'ব উপৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰপতি আৰু উপৰাষ্ট্ৰপতি উভয়ৰে পদ একেলগে শূন্য হলে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰধান বিচাৰপতি বা তেওঁৰ অনুপস্থিতিত এই আদালতৰ জ্যেষ্ঠ বিচাৰপতিজনে ৰাষ্ট্ৰপতি হিচাপে সাময়িকভাৱে দায়িত্ব পালন কৰে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আলোচনা কৰিম ৰাষ্ট্ৰপতিৰ ক্ষমতা সম্পৰ্কে আৰু এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কিয়নো ইয়াৰ ওপৰত ছয় বা কেতিয়াবা চাৰি মাৰ্কছৰ বাবে প্ৰশ্ন পৰীক্ষাত আহিব পাৰে সেয়েহে প্ৰত্যেকটো পইণ্টে তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা প্ৰথমতে তোমালোকে দেখিছা ইয়াতে লিখা আছে যে ভাৰতত সংসদীয় চৰকাৰ প্ৰৱৰ্তন কৰা হৈছে সেয়েহে ৰাষ্ট্ৰপতিয়ে নিয়মতান্ত্ৰিক প্ৰধানৰ ভূমিকা পালন কৰে ভাৰতবৰ্ষত শাসন ব্যৱস্থাৰ সকলোবোৰ ক্ষমতাই ৰাষ্ট্ৰপতিৰ নামত ন্যস্ত থাকে যদিও অনেক ক্ষেত্ৰত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ পৰামৰ্শ অবিহনে তেওঁ একো কৰিব নোৱাৰে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ সহায় আৰু পৰামৰ্শমতে শাসন কাৰ্য পৰিচালনা কৰে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ পৰামৰ্শ আৰু সাহায্যমতে নিজৰ দায়িত্ব পালন কৰিবলৈ বাধ্য ৰাষ্ট্ৰপতিৰ ক্ষমতাসমূহ বিভিন্ন ভাগত ভাগ কৰিব পাৰি ইয়াতে মই ছয়টা ভাগত দেখুৱাইছো কিয়নো পৰীক্ষাত ছয় মাৰ্কছৰ কাৰণে যিহেতু দীঘলীয়া প্ৰশ্ন আহিব পাৰে গতিকে এইকেইটা পইণ্টে তোমালোকে বহলভাৱে লিখিলে তোমালোকে এটা ভাল মাৰ্কছ পাবলৈ সক্ষম হবা আৰু এই ক্ষমতাসমূহ হ'ল এনেধৰণৰ শাসন বিভাগীয় ক্ষমতা আইন বিষয়ক ক্ষমতা ন্যায়িক ক্ষমতা অৰ্থ সংক্ৰান্তীয় ক্ষমতা জৰুৰী বা সংকটকালীন ক্ষমতা আৰু অন্যান্য ক্ষমতা এতিয়া গোটেইকেইটা পইণ্টে আমি বহলভাৱে আলোচনা কৰিম প্ৰথমটো হ'ল শাসন বিভাগীয় ক্ষমতা ইয়াত যদি দফা আকাৰে আছে তোমালোকে ইয়াৰ পৰা অন্যান্য কিছুমান পইণ্টো তোমালোকে নিজেই লিখি উলিয়াব পাৰিবা ৰাষ্ট্ৰপতি দেশৰ ৰাষ্ট্ৰপ্ৰধান সেয়েহে ৰাষ্ট্ৰপতিৰ নামতে ভাৰতৰ শাসন পৰিচালনা কৰা হয় শাসন সংক্ৰান্তীয় সকলো ক্ষমতা তেওঁৰ হাতত ন্যস্ত কৰা হৈছে তেওঁ প্ৰধানমন্ত্ৰীক আৰু প্ৰধানমন্ত্ৰীৰ পৰামৰ্শক্ৰমে অন্যান্য মন্ত্ৰীসকলক নিয়োগ কৰে কাৰ্যভাৰ গ্ৰহণ কৰাৰ সময়ত তেওঁৰ ওচৰৰ মন্ত্ৰী পৰিষদৰ সদস্যসকলে শপত গ্ৰহণ কৰিব লাগে অৰ্থাৎ তেওঁৰ ওচৰত গৈ মন্ত্ৰী পৰিষদৰ সদস্যসকলে শপত গ্ৰহণ কৰে তেওঁ প্ৰধানমন্ত্ৰীৰ পৰামৰ্শক্ৰমে মন্ত্ৰীসকলৰ মাজত দপ্তৰ বিতৰণ কৰে ৰাষ্ট্ৰপতিয়ে ৰাজ্যপাল উপৰাজ্যপাল আৰু অন্যান্য উচ্চ পদস্থ বিষয়াসকলক নিয়োগ কৰে তেওঁ এই বিষয়াসকলক পদচ্যুতো কৰিব পাৰে ৰাষ্ট্ৰপতি কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ শাসনৰ বাবে দায়ী আন্তৰ্জাতিক ক্ষেত্ৰত ৰাষ্ট্ৰপতিয়ে ভাৰতবৰ্ষৰ প্ৰতিনিধিত্ব কৰে আৰু বিভিন্ন ৰাষ্ট্ৰত ৰাষ্ট্ৰদূত নিয়োগ কৰে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি প্ৰতিৰক্ষা বাহিনীৰ সৰ্বাধিনায়ক তেওঁ উচ্চ পদস্থ সামৰিক বিষয়াসকলক নিয়োগ কৰে ৰাষ্ট্ৰপতিৰ নামতে যুদ্ধ ঘোষণা আৰু শান্তি স্থাপন হয় ৰাষ্ট্ৰপতিয়ে প্ৰশাসনীয় যিকোনো বিষয়ত প্ৰধানমন্ত্ৰীৰ পৰা খবৰ বিচাৰিব পাৰে অংগৰাজ্যসমূহৰ শাসনৰ ক্ষেত্ৰতো ৰাষ্ট্ৰপতিৰ ভূমিকা আছে ৰাজ্যপালসকলে তেওঁৰ প্ৰতিনিধি হিচাপে ৰাজ্যৰ শাসন পৰিচালনা কৰে দ্বিতীয়টো হ'ল আইন বিষয়ক ক্ষমতা ৰাষ্ট্ৰপতি সংসদৰ এটি অংশ কিন্তু তেওঁ কোনো সদনৰে সদস্য নহয় তেওঁৰ সন্মতি অবিহনে কোনো বিল আইনত পৰিণত হ'ব নোৱাৰে তেওঁক কোনো বিলত সন্মতি দিবও পাৰে বা নিদিবও পাৰে ৰাষ্ট্ৰপতিয়ে কোনো বিল পুনৰ নিৰ্বাচনৰ কাৰণে উভতাই পঠিয়াব পাৰে কিন্তু সংসদে পুনৰ বিলখন পাছ কৰিলে তেওঁ তাত স্বাক্ষৰ কৰিবলৈ বাধ্য ৰাজ্যপালে কোনো বিল ৰাষ্ট্ৰপতিৰ সন্মতিৰ বাবে পঠিয়াব পাৰে ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ বাৰজন সদস্য মনোনীত কৰিব পাৰে তেওঁ লোকসভালৈ দুজন ইংগ ভাৰতীয় সদস্য মনোনীত কৰিব পাৰে ৰাষ্ট্ৰপতিয়ে সংসদৰ অধিৱেশন আহ্বান কৰে আৰু ইয়াৰ উদ্বোধনী সভাত ভাষণ দিয়ে সংসদৰ উভয় সদনৰ অধিৱেশন মুলতুবি ৰখা বা নিম্ন সদন ভাঙি দিয়াৰ ক্ষমতাও ৰাষ্ট্ৰপতিৰ আছে সংসদ অধিৱেশনত নাথাকিলে ৰাষ্ট্ৰপতিয়ে অধ্যাদেশ জাৰি কৰিব পাৰে
তে সংসদলে বাণী পঠিয়াব পাৰে। কিছুমান বিল ৰাষ্ট্ৰপতিৰ অনুমতিৰ অবিহনে সংসদত উত্থাপন কৰিব পৰা নাযায়। ৰাষ্ট্ৰপতিৰ আন এটা ক্ষমতা হল অৰ্থ সংক্ৰান্তীয় ক্ষমতা। কোনো অৰ্থ বিল লোকসভাত উত্থাপন কৰিবলৈ হলে ৰাষ্ট্ৰপতিৰ অনুমতিৰ প্ৰয়োজন। ৰাষ্ট্ৰপতিয়ে আৰ্থিক বছৰৰ আয় ব্যয়ৰ প্ৰস্তাৱ সংসদত উত্থাপন কৰাৰ ব্যৱস্থা কৰে। অৰ্থ বিলত তেওঁৰ সন্মতি প্ৰয়োজন। অৰ্থ বিল তেওঁ পুনৰ বিবেচনাৰ বাবে উভতাই পঠিয়াব নোৱাৰে। অনিশ্চিত ব্যয় ৰাষ্ট্ৰপতিৰ অধীনত এটি তহবিল আছে। ৰাষ্ট্ৰপতিয়ে বিত্ত আয়োগ গঠন কৰে। ইয়াৰ পৰামৰ্শক্ৰমে তেওঁ কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ মাজত ৰাজহ ভাগ কৰি দিয়ে। ৰাষ্ট্ৰপতিয়ে কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ হিচাপ ৰখাৰ বাবে নিয়ন্ত্ৰক আৰু মহাগণনা পৰীক্ষকক নিয়োগ কৰে। তেওঁ অনুমতিক্ৰমে সংসদত অনুপূৰক বাজেট উত্থাপন কৰিব পাৰে। ৰাষ্ট্ৰপতিৰ আন এটা ক্ষমতা হল ন্যায়িক ক্ষমতা। ৰাষ্ট্ৰপতিয়ে ভাৰতৰ উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয়বিলাকৰ বিচাৰকসকলক নিয়োগ কৰে। সংসদৰ প্ৰস্তাৱ ক্ৰমে তেওঁ এই বিচাৰকসকলক পদচ্যুত কৰিব পাৰে। ৰাষ্ট্ৰপতিৰ ক্ষমা প্ৰদৰ্শন ক্ষমতা আছে। তেওঁ দণ্ডাজ্ঞা হ্ৰাস কৰিব পাৰে। ৰাষ্ট্ৰপতিৰ হাতত থকা অতিকৈ গুৰুত্বপূৰ্ণ এটা ক্ষমতা হল জৰুৰী ক্ষমতাসমূহ। এইটো কেতিয়াবা কেৱল অকলে জৰুৰী ক্ষমতা বুলিলে কি বুজা বুলি কৈ 6 বা 4 মাৰ্কছৰ কাৰণে প্ৰশ্ন পৰীক্ষাত আহিব পাৰে। গতিকে এইটো প্ৰশ্ন বা এই গোটেই কথাখিনি তোমালোকে এটা অন্য এটা প্ৰশ্ন আকাৰেও লিখি উলিয়াব পাৰা। আৰু সেই প্ৰশ্নটো হ'ব এনেধৰণৰ যে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ হাতত থকা জৰুৰীকালীন ক্ষমতাসমূহ আলোচনা কৰা আৰু মাৰ্কছ থাকিব 6। গতিকে এইটো সুন্দৰভাৱে তোমালোকে ইয়াৰ পৰাও লিখি উলিয়াব পাৰিবা আৰু কিতাপতো আছে। গতিকে কথাখিনি তোমালোকে এবাৰ বুজি লোৱা, তেতিয়া তোমালোকে নিজে লিখি উলিয়াব পাৰিবা। ইয়াত চোৱা, ভাৰতৰ সংবিধানে ৰাষ্ট্ৰপতিক কিছুমান জৰুৰী ক্ষমতা প্ৰদান কৰে আৰু এই ক্ষমতাসমূহ 3টা প্ৰকাৰত ভাগ কৰিব পাৰি। প্ৰথমটো হল জাতীয় জৰুৰী অৱস্থা ঘোষণা। সংবিধানৰ 352 নং অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতিয়ে জাতীয় জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে। দেশত আভ্যন্তৰীণ বিশৃংখলতাৰ উদ্ভৱ হলে বা বিদেশী ৰাষ্ট্ৰৰ আক্ৰমণৰ ফলত দেশৰ নিৰাপত্তা বিপদাপন্ন হলে ৰাষ্ট্ৰপতিয়ে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে আৰু এই জৰুৰীকালীন অৱস্থাটোক কোৱা হয় জাতীয় জৰুৰীকালীন অৱস্থা। অৰ্থাৎ যেতিয়া এখন দেশৰ ভিতৰত এনেকুৱা কিছুমান বিশৃংখল ঘটনা সংঘটিত হয় যাৰ ফলত দেশখন পৰিচালনা কৰাত অসুবিধাৰ সৃষ্টি হয় বা সমস্যাৰ সৃষ্টি হয় তথা ভাৰতবৰ্ষক যদি কোনো বিদেশী ৰাষ্ট্ৰ আক্ৰমণ কৰে আৰু সেই সময়তো দেশখন সুন্দৰভাৱে পৰিচালনা কৰাত বিভিন্ন সমস্যাৰ সন্মুখীন চৰকাৰ হবলগীয়া হয়, তেতিয়াহলে ভাৰতবৰ্ষত ৰাষ্ট্ৰপতিয়ে সংবিধানৰ 352 নং অনুচ্ছেদ অনুসৰি জাতীয় জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। আৰু এই সময়ছোৱাত সংসদে সংবিধানৰ কেন্দ্ৰীয় তালিকাত লিপিবদ্ধ নোহোৱা যিকোনো বিষয়ৰ ওপৰত আইন প্ৰদান কৰিব পাৰে। তাৰোপৰি কেন্দ্ৰীয় চৰকাৰে শাসন পৰিচালনা সংক্ৰান্ত যিকোনো নিৰ্দেশ ৰাজ্যবিলাকক দিব পাৰে। ৰাষ্ট্ৰপতিৰ হাতত থকা আন এটা জৰুৰীকালীন ক্ষমতা হল ৰাজ্য সাংবিধানিক অচলাৱস্থাৰ বাবে জৰুৰী অৱস্থা। সংবিধানৰ 356 নং অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতিয়ে ৰাজ্যিক জৰুৰী অৱস্থা ঘোষণা কৰে। কোনো ৰাজ্যৰ ৰাজ্যপালে প্ৰশাসন যন্ত্ৰ অচল হোৱা বুলি বা প্ৰশাসন যন্ত্ৰ সংবিধানৰ মতে পৰিচালিত হোৱা নাই বুলি ৰাষ্ট্ৰপতিৰ ওচৰত প্ৰতিবেদন দাখিল কৰিলে বা আন প্ৰকাৰে ৰাজ্যৰ প্ৰশাসন যন্ত্ৰ বিকল হোৱা বুলি ৰাষ্ট্ৰপতিয়ে বিবেচনা কৰিলে তেওঁ সেই ৰাজ্যৰ ৰাজ্যিক জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। ৰাজ্যিক জৰুৰী অৱস্থা ৰাষ্ট্ৰপতিৰ শাসন বুলিও জনা যায়। আৰু এই সময়ছোৱাত ৰাজ্যপালে ৰাষ্ট্ৰপতিৰ হৈ সেই ৰাজ্যৰ শাসন কাৰ্য পৰিচালনা কৰে। ৰাষ্ট্ৰপতিয়ে সেই ৰাজ্যৰ বিধানসভা ভংগৰ আদেশ দিব পাৰে বা ইয়াক নিলম্বিত কৰি ৰাখিব পাৰে তথা ৰাজ্যৰ মন্ত্ৰীসভা জৰুৰী অৱস্থা ঘোষণাৰ লগে লগে ভাঙি দিয়া হয়। এইকেইটা তোমালোকে ইয়াত যদি লিখা হোৱা নাই, তোমালোকে ফলাফল আকাৰে এই 3টা পইণ্ট লিখি ল'ব পাৰা। ৰাষ্ট্ৰপতিৰ আন এটা জৰুৰীকালীন ক্ষমতা হল অৰ্থ সংক্ৰান্তীয় জৰুৰী অৱস্থা ঘোষণা। সংবিধানৰ 360 নং অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতিৰ আৰ্থিক জৰুৰী অৱস্থাৰ বিষয়ে লিপিবদ্ধ আছে। সমগ্ৰ ভাৰতবৰ্ষ নাইবা ইয়াৰ কোনো অংশত বিত্তীয় স্থিৰতা বা আৰ্থিক অৱস্থা বিপদগ্ৰস্ত হলে ৰাষ্ট্ৰপতিয়ে আৰ্থিক জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে। ইয়াৰ পৰা ইয়াকে বুজা যায় যে ৰাষ্ট্ৰপতি যদি নিশ্চিত হল যে এনে এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে যাৰ ফলত ভাৰত বা ইয়াৰ কোনো অংশৰ আৰ্থিক সুনাম ক্ষুণ্ণ হব পাৰে, তেতিয়াহলে তেওঁ আৰ্থিক জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে।
এনেকুৱা অৱস্থা ঘোষণাৰ দুমাহৰ ভিতৰত তাক সংসদৰ উভয় সদনে অনুমোদন কৰিব লাগিব অৰ্থ সংক্ৰান্তীয় জৰুৰী অৱস্থা ঘোষণাৰ কোনো সৰ্বাধিক সময়সীমা সংবিধানত উল্লেখ কৰা হোৱা নাই আৰু যেতিয়া এনেধৰণৰ জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হয় তেতিয়া ৰাজ্য চৰকাৰৰ সকলো শ্ৰেণীৰ কৰ্মচাৰীৰ দৰমহা আৰু বানচ হ্ৰাস কৰিব চৰকাৰে পাৰে ৰাষ্ট্ৰপতিৰ হাতত থকা কিছুমান অন্যান্য ক্ষমতা হ'ল ৰাষ্ট্ৰপতিৰ জনস্বাৰ্থৰ বাবে উচ্চতম ন্যায়ালয়ৰ পৰামৰ্শ ল'ব পাৰে ৰাষ্ট্ৰপতিয়ে কেন্দ্ৰীয় লোকসেৱা আয়োগ সম্পৰ্কে নিয়মাৱলী ৰচনা কৰিব পাৰে তথা তেওঁ হিন্দী ভাষাৰ প্ৰচলনৰ বাবে প্ৰয়োজনীয় নিৰ্দেশ দিব পাৰে ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকে ৰাষ্ট্ৰপতিৰ ছয়টা অতি গুৰুত্বপূৰ্ণ ক্ষমতা সম্পৰ্কে আলোচনা কৰিলা ৰাষ্ট্ৰপতিৰ হাতত এই ছয়টা ক্ষমতা থকাৰ উপৰিও আন এটা স্ববিচাৰ ক্ষমতা আছে এই স্ববিচাৰ ক্ষমতাৰ ওপৰত পৰীক্ষাত কেতিয়াবা টু মাৰ্কছ বা ফ'ৰ মাৰ্কছৰ কাৰণে প্ৰশ্ন আহিব পাৰে সেয়েহে এইটো তোমালোকে প্ৰশ্ন আকাৰে লিখি উলিয়াবা প্ৰশ্নটো আহিব পাৰে এনেধৰণৰ যে ৰাষ্ট্ৰপতিৰ অৰ্থাৎ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ স্ববিচাৰ ক্ষমতা সম্পৰ্কে আলোচনা কৰা ইয়াত তিনিটা পইণ্ট দিয়া আছে এই তিনিটা পইণ্ট লিখিলে ৰাষ্ট্ৰপতিয়ে মন্ত্ৰীসভাই দিয়া উপদেশ পুনৰ বিবেচনাৰ বাবে পঠিয়াব পাৰে তেওঁ যদি অনুভৱ কৰে যে তেওঁলৈ দিয়া উপদেশত আইনগত ক্ৰুটি আছে অথবা দেশৰ স্বাৰ্থৰ পৰিপন্থী তেনে সিদ্ধান্ত পুনৰ বিবেচনাৰ বাবে প্ৰেৰণ কৰিব পাৰে এই কাম তেওঁ নিজ স্বেচ্ছাই কৰে অৱশ্যে একে উপদেশ দ্বিতীয়বাৰ পঠিয়ালে তেওঁ সেই উপদেশ মানিবলৈ বাধ্য দ্বিতীয়তে ৰাষ্ট্ৰপতিৰ ভেটো ক্ষমতা আছে ৰাষ্ট্ৰপতিয়ে এই ক্ষমতাৰ বলত সংসদত গৃহীত কোনো বিধেয়কত বিত্ত বিলৰ বাহিৰে সন্মতি নিদি প্ৰত্যাখ্যান কৰিব পাৰে বা বিধেয়কখন পুনৰ বিবেচনাৰ বাবে সংসদলৈ ঘূৰাই পঠিয়াব পাৰে সংসদে বিধেয়কখন পুনৰ বিবেচনা কৰি বা বিবেচনা নকৰাকৈ ৰাষ্ট্ৰপতিৰ ওচৰত দ্বিতীয়বাৰ প্ৰেৰণ কৰিলে তেওঁ তাত সন্মতি দিবলৈ বাধ্য কিন্তু পুনৰ বিবেচনাৰ বাবে ৰাষ্ট্ৰপতিয়ে কিমান দিনৰ ভিতৰত বিধেয়কখন ঘূৰাই পঠাব লাগিব সেই সময়সীমাৰ বিষয়ে সংবিধানত কোনো উল্লেখ নাই ফলত ৰাষ্ট্ৰপতিয়ে বিধেয়কখন নিশ্চিত সময়ৰ বাবে ৰাখি থব পাৰে তৃতীয়তে দেশৰ ৰাজনৈতিক পৰিস্থিতিয়েও বহু সময়ত ৰাষ্ট্ৰপতিক স্ববিচাৰ ক্ষমতা প্ৰয়োগৰ সুবিধা দিছে সংবিধানৰ বিধান মতে ৰাষ্ট্ৰপতিয়ে লোকসভাৰ সংখ্যাগৰিষ্ঠ দলৰ নেতাজনক প্ৰধানমন্ত্ৰী হিচাপে নিযুক্তি দিয়ে কিন্তু যদি কোনো দলৰ সংখ্যাগৰিষ্ঠতা নাথাকে তেন্তে প্ৰধানমন্ত্ৰী হিচাপে কাক নিযুক্তি দিব সেইটো ৰাষ্ট্ৰপতিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব লাগে অৰ্থাৎ তেওঁ স্বেচ্ছাধীন ক্ষমতা প্ৰয়োগ কৰিব পাৰে এতিয়া আহিছো আন এটা টপিকলৈ সেইটো হল ৰাষ্ট্ৰপতিৰ সাংবিধানিক পদমৰ্যাদা এইটো কেতিয়াবা পৰীক্ষাত আহিব পাৰে গতিকে এবাৰ ইয়াতে চাই লোৱা ৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰ প্ৰধান কিন্তু শাসনৰ প্ৰধান নহয় তেওঁ জাতিক প্ৰতিনিধিত্ব কৰে কিন্তু জাতিক শাসন নকৰে ৰাষ্ট্ৰপতিৰ সকলো ক্ষমতা প্ৰধানমন্ত্ৰীৰ নেতৃত্বত গঠিত হোৱা মন্ত্ৰীসভাই ব্যৱহাৰ কৰে সেয়েহে তেওঁক ভাৰতৰ নিয়মতান্ত্ৰিক শাসক বোলা হয় তেওঁৰ নামত মন্ত্ৰীসভাই সকলো সিদ্ধান্ত গ্ৰহণ কৰে প্ৰশাসনত ৰাষ্ট্ৰপতিৰ ভূমিকা হল এটি আনুষ্ঠানিক যন্ত্ৰৰ দৰে তেওঁৰ নামত ৰাষ্ট্ৰৰ সিদ্ধান্ত কাৰ্যকৰী কৰা হয় ৰাষ্ট্ৰপতিৰ হাতত সংবিধানে ব্যাপক ক্ষমতা ন্যস্ত কৰিলেও বাস্তৱত মন্ত্ৰীসভাৰ পৰামৰ্শ অনুযায়ী তেওঁ এই ক্ষমতা প্ৰয়োগ কৰে তেওঁ মন্ত্ৰীসভাক উপদেশ দিব পাৰে বা উৎসাহিত কৰিব পাৰে ৰাষ্ট্ৰপতিৰ পদ এটি সন্মানৰ পদ কাৰণ তেওঁৰ স্থান আমাৰ শাসন ব্যৱস্থাৰ শিখৰত অৱস্থিত কিন্তু তেওঁৰ প্ৰকৃত ক্ষমতা নাই ৰাষ্ট্ৰপতিৰ ওপৰত ন্যস্ত সকলো ক্ষমতা মন্ত্ৰীসভাই প্ৰয়োগ কৰে আৰু শেষত তোমালোকে লিখিবা যে ভাৰতৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত ব্যক্তিয়ে ভালেমান আইনগত বিশেষ অধিকাৰ লাভ নিজৰ পদৰ দায়িত্ব পালন কৰোতে কোনো কামৰ বাবে তেওঁ কোনো আদালতৰ ওচৰত দায়বদ্ধ বা জবাবদেহী হব নালাগে ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সময়ত তেওঁৰ ওপৰত কোনো ফৌজদাৰী মোকৰ্দমা চলাব পৰা নাযায় তেওঁ গ্ৰেপ্তাৰ কৰিব বা কাৰাগাৰত ৰাখিব নোৱাৰি ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে কোনো দেৱানী মোকৰ্দমা তৰিবলৈ হলে দুমাহ আগে লিখিত জাননী দিয়াৰ পিছতহে তেনে মোকৰ্দমা তৰিব পৰা যায় গতিকে এইখিনি আছিলে ৰাষ্ট্ৰপতিৰ সাংবিধানিক পদমৰ্যাদা ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি আলোচনা কৰিম উপৰাষ্ট্ৰপতিৰ সম্পৰ্কে ভাৰতৰ সংবিধানে এটি উপৰাষ্ট্ৰপতিৰ পদৰ সৃষ্টি কৰিছে সংবিধানৰ 63 নং অনুচ্ছেদত কোৱা হৈছে যে ভাৰতৰ এজন উপৰাষ্ট্ৰপতি থাকিব 64 নং অনুচ্ছেদৰ পৰা 71 নং অনুচ্ছেদলৈকে উপৰাষ্ট্ৰপতিৰ কাৰ্যাৱলী যোগ্যতা আৰু নিৰ্বাচন পদ্ধতি ইত্যাদিৰ বিষয়ে আলোচনা কৰা হৈছে উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হবলৈ এজন ব্যক্তিৰ কি কি যোগ্যতা প্ৰয়োজন আছে সেইখিনি হল প্ৰথমতে ভাৰতীয় নাগৰিক হব লাগিব দ্বিতীয়তে তেওঁৰ বয়স 35 বছৰ পূৰ্ণ হব লাগিব তৃতীয়তে ৰাজ্যসভাৰ সদস্য হবৰ কাৰণে তেওঁৰ যোগ্যতা থাকিব লাগিব চতুৰ্থতে প্ৰাৰ্থীজন কেন্দ্ৰীয় বা ৰাজ্যিক চৰকাৰৰ অধীনত কোনো লাভজনক পদত নিযুক্ত থাকিব নোৱাৰিব
আৰু পঞ্চমতে তেওঁৰ নামটো অন্ততঃ 5 জন নিৰ্বাচকৰ দ্বাৰা প্ৰস্তাৱিত আৰু 5 জনৰ দ্বাৰা সমৰ্থিত হ'ব লাগিব। উপৰাষ্ট্ৰপতি কেন্দ্ৰীয় বা অংগৰাজ্যৰ আইনসভাৰ কোনো সদনৰ সদস্য হ'ব নোৱাৰে। যদি নিৰ্বাচনৰ সময়ত এনে কোনো সদনৰ সদস্য থাকে তেন্তে উপৰাষ্ট্ৰপতিৰ পদৰ শপত গ্ৰহণ কৰাৰ আগতে তেওঁ সেই পদ ত্যাগ কৰিব লাগিব। যিসকল এতিয়া আমি ভাৰতৰ উপৰাষ্ট্ৰপতিৰ কাৰ্যাৱলীৰ সম্পৰ্কে আলোচনা কৰিম, সেইসমূহ হ'ল এনেধৰণৰ। ভাৰতৰ উপৰাষ্ট্ৰপতিৰ প্ৰধান কাম হ'ল ৰাজ্যসভাত সভাপতিত্ব কৰা। তেওঁ ৰাজ্যসভাৰ পদে ন সভাপতি। ৰাজ্যসভাৰ সভাপতি হিচাপে তেওঁ ইয়াৰ অধিৱেশন পৰিচালনা কৰে। উপৰাষ্ট্ৰপতিৰ এই দায়িত্ব লোকসভাৰ অধ্যক্ষৰ দৰে। ৰাজ্যসভাৰ অধিৱেশনত সভাপতিত্ব কৰা হ'ল তেওঁৰ ধাৰাবাহিক আৰু নিয়মিত কাম। যেতিয়া তেওঁ ৰাষ্ট্ৰপতিৰ দায়িত্ব পালন কৰে তেতিয়া তেওঁ ৰাজ্যসভাৰ সভাপতিত্ব নকৰে আৰু এই সভাৰ সভাপতি হিচাপে দৰমহা বানচ আদিও নলয়। ৰাষ্ট্ৰপতিৰ মৃত্যু, পদত্যাগ, অপসাৰণ বা আন কোনো কাৰণত ৰাষ্ট্ৰপতিৰ পদ শূন্য হলে নতুন ৰাষ্ট্ৰপতি নিৰ্বাচিত হৈ কাৰ্যভাৰ গ্ৰহণ নকৰালৈকে উপৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰে। কিন্তু অসুস্থতা, অনুপস্থিতি বা আন কোনো কাৰণত যদি ৰাষ্ট্ৰপতিয়ে তেওঁৰ দায়িত্ব পালন কৰিব নোৱাৰে তেন্তে তেওঁৰ অনুপস্থিতিত উপৰাষ্ট্ৰপতিয়ে তেওঁৰ কাম চলাব। এনেদৰে ভাৰতবৰ্ষৰ উপৰাষ্ট্ৰপতিৰো কেতবোৰ কাৰ্যাৱলী আছে যিবোৰ তেওঁ পালন কৰিবলৈ বাধ্য। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানখিনিয়ে আছিলে। এই চেপ্টাৰটোৰ লগত সংগতি ৰাখি অন্যান্য গুৰুত্বপূৰ্ণ বিষয়সমূহ লৈ মই আন এটা ভিডিঅ'ত আকৌ তোমালোকৰ মাজলৈ আহিম। তেতিয়ালৈ চাই থাকিবা পলিটিকেল ইনচাইডাৰ। আজিলৈ ইমানতে এৰিছো, ধন্যবাদ।